এটা নতুন ইউটিউব চ্যানেল খুলিছো, আপোনালোকে সাপোর্ট দেই আর সাবস্ক্রাইব কৰিব আর কমেন্ট লাইক কৰিব আর কমেন্ট কেনেকুৱা হয় আমাৰ ইউটিউব চ্যানেলটো ফার্স্ট বার কৰিছো সেইটো আপোনালোকে কমেন্ট দিব লিখি দিব আপোনাৰ ফার্স্ট সুৰাট আমৰ গাঁওখন দেখাইছো আমি তে হাই ফ্রেন্ডস আমি তে গাঁও পালো গধূলা জেতুকা তাতে নদী আছে আমি সদায় গাঁও ধুবলৈ যাওঁ তাতে কিন্তু আজি নিদিয়ে আমাৰ তাত জেঠৰ নাম আছে নদী মথন কৰিম সকলোৰে ঘৰে ঘৰে কলগছ আছে আছে সকলোৰে ঘৰে ঘৰে আছে জেঠৰ নাম যে জেঠৰ নাম কাৰণে আছে বহুত বহুত আমি যাই আছো মই সেইখন খাম বুলি ভাবিছিলো খাম বুলি ভাবিছিলো ওই রুচিটা নাই আছে তাতে ওই তাতে ৰবা দেখুৱাই দিম ৰবা এইখন খাম বুলি ভাবিছিলো আৰু দেখুৱাম ৰবা আপোনালোকক এইখন খাম বুলি ভাবিছিলো কিন্তু নহয় ক'ৰবাত টানাই আছে চাকাৰ গাইজ ৰচিও নহয় সেইটো চাকাৰ টায়াৰ হয় সেইটো আমি হয় এইটো মোৰ লগৰ ঘৰ হয় লগটো কিন্তু ভাল নহয় দেই বৰ বেয়া নহয় বৰ ভাল আমাৰ গাঁৱত এটা নতুনকৈ নাই নাই নাযাওঁ আমাৰ এটা নতুনকৈ ঘৰ হৈছে আমাৰ ঘৰটো বেয়া হয়ও গৰু আছে ছাগলী আছে এটা ছাগলী গৰু পাঁচটা নহয় ঐ এইটো আম বংলা টেঙা ঘৰ এই অকণমান আহি আছোঁ আহা অকণমান যাওঁ পথাৰত দেখুৱাই দিম আমাৰ এই চাব দেই পথাৰখনত নদী আছে নদী হৈ গৈছে নদী বানপানী বৰষুণ হৈ গৈছে আপোনালোকে যোৱা এতিয়া নহয় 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 নিদিওঁ এইটো আমাৰ ফাৰ্ষ্ট বাৰ্ড বিল্ডিং হৈছে এইটো নহয় এইটো হয় এইটো পিংক পিংকটো পিংক দেখিছেনে নাই নাজানো অ' মাই গড গৰু আহিছে পথাৰ যাওঁ আমি ফটো ফট দেখোঁ পথাৰখন আমি এতিয়া পথাৰ আহি পাইছোঁ আপোনালোকে ভাবিছে কি আমি ইমান সৰু বাচ্চাকেইটা ইউটিউব চেনেল কেনেকৈ কৰি আছোঁ আমি এতিয়া এইট ক্লাছ পালোঁ এইকাৰণে কৰি আছোঁ চাৰিওফালে গছ গছ গছনি নদ নদী পাৰ পানী বহুত বস্তু আছে এইটো আমাৰ গৰু হয় বৰষুণত ভিজি ভিগিছে এইটো এইটো
এইটো দৌড়ে এটা ছাগল হয় নরকু নতুন করে রাস্তা বান্ধিছে এইবর আমি পানি পানি আপোনালোকক দেখাইছো পানি হৈছে আমাৰ ইয়াত ইমান ইমান পানি হৈছে বহুত পানি হৈছে খুচি বৰ ভাল লাগে ইমান পানি হোৱা নাই হ'লেও হৈছে হৈছে অলপ অলপমান পথাৰ বোলা বস্তু না হৈছে এই পিলপিলি আহিছে চাইকেল পিলপিলি বাইক বহুত বস্তু অহা যাওয়া করে না বল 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 ওকে তাতেই করা নগরিবা তাতে তাতে নগরিবা নাই নাযাও ঘরত যাও আহা বহুত রাগ উঠি গৈছে হাই ফ্রেন্ডস এতিয়া তাই বহুত মানে বদমাছ আৰু কৰবালে গৈছে বদমাছ নহয় তাতে বাপানে হৈছে মই ফার্স্ট বার ইয়াতে মই গম নাপাও যে হেতে গম পাই এ সাও তাতে তাতে কুকুৰ আছিল তাই খেদিছে খেদা নাই দিয়াছো টুপনি মাৰি আছে ই ছাগলী মাহক খাই কিন্তু এতিয়া আমি ঘৰলৈ যাও আপোনালোকক লাস্টবারের কারণে বাই বাই দিছো বাই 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 আর কালি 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 বাই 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 বাই